দ্য মর্নিং শোলে স্বাগতম স্টুডিওত মই পাপৰি আৰু আজি এটা বিশেষ দিন এইবাবেই বিশেষ দিন কাৰণ আজি যিহেতু অসমত নিৰ্বাচনৰ ৰণসিংহা বজাবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু ৰাজনাথ সিং আহিব যিটো দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যত সমাহাৰ ঘটিছে ষ্টাৰ কেম্পেইনাৰৰ আমি কালিৰ দিনটো দেখিছিলোঁ স্মৃতি ইৰাণী আহিছে প্ৰচাৰ চলাইছে আৰু আনহাতে আজি ক'ত ক'ত প্ৰচাৰ চলাব প্ৰথমতে কাৰ্যসূচী কৈ গৈছোঁ তাৰপিছত আমি আলোচনাৰ মাজলৈ আহিম আৰু লগতে আমাৰ প্ৰতিগৰাকী সাংবাদিকে যিহেতু প্ৰান্তত আছে বিভিন্ন প্ৰান্তত আছে সকলোৰে পৰা পোনপটীয়া সম্প্ৰচাৰো আমি আগবঢ়াই যাম মার্ঘেরিটা আর নাজিরাত অনুষ্ঠিত হবলগিয়া জনসভাত বিজেপির স্টার ক্যাম্পেইনার অমিত শাহে অংশগ্রহণ করব বিশ্বনাথ গহপুর আর দেরগাঁওত নির্বাচনী প্রচার চলাব প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ে ডিব্রুগড়ের মোহনবাড়ী বিমানবন্দরত অবতরণ করে হেলিকপ্টারে গই মার্ঘেরিটার বরগলায় আরজি কমপ্লেক্সত আয়োজিত হওয়া জনসভাত অংশ লব অমিত শাহে মার্ঘেরিটা বিজেপি প্রার্থী ভাস্কর শর্মার হয়ে প্রচার চলাব ইয়ার পিছতে নাজিরার বিরোধী দলপতি দেবব্রত শইকীয়ার সমষ্টিত কপনি তুলি বিজেপির প্রার্থী ময়ূর বরগোহাঁর হয়ে প্রচার চলাব ইফালে আজি প্রথমে বিশ্বনাথ তারপর গহপুর আর তারপর দেরগাঁওত নির্বাচনী রণসিংহা বজাব রাজনাথ সিংয়ে আর বিশ্বনাথর সাধারু চাহ বাগিচাত বিশাল জনসভাত প্রমোদ বরঠাকুরের হয়ে প্রচার চলায় APCCর সভাপতি রিপুন বরার সমষ্টিত বিজেপি প্রার্থী উৎপল বরার হয়ে প্রচার চলাব তারপরে দেরগাঁওত অগপ প্রার্থী ভবেন ভরালীর হয়ে প্রচার চলাব দুয়োগী স্টার ক্যাম্পেইনারে যোরহাটর বিমানবন্দরের পর দিল্লী তারপর রওনা হব গতিকে এটা ব্যস্ত কার্যসূচী লৈ পেলাই তেওঁলোক আহিব আৰু এনেধৰণে বিশাল জনসভা আয়োজন কৰা হৈছে গতিকে এই জনসভাসমূহত অংশগ্ৰহণ কৰিব আৰু এয়া প্ৰথম নহয় ইয়াৰ পূৰ্বতেও যিহেতু প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত হোৱাৰ বা ঘোষণা কৰাৰ পূৰ্বেও অহা হৈছিলে আমি দেখুৱাইছিলোঁ যে কেন্দ্রীয় গৃহমন্ত্রীগী উপস্থিত হয়েছিল প্রধানমন্ত্রীগী দুবারক উপস্থিত হয়েছিল প্রধানমন্ত্রীগী পুনের আহিব কিন্তু আনহাতে আমি আজির দিন খবর যেহেতু জানাই যাম গতি আজি দিনটির প্রতি মুহূর্তের প্রতি খবর আমার সাংবাদিক বিপুল বর্মন তুষার হাজরিকা নবুল কোঁয়র আর নীলোৎপলে আমাক জানাই যাব গতি আমি বাদ চাম কিছু সময়ের বাবে আর এই মুহূর্তত আমি স্টুডিওলে আহিম আর আমার যেহেতু অতিথি দুগারী আছে আমার সঙ্গে আমি তেওঁলোকৰ সৈতে কথা পাতিম মোৰ সৈতে আছে ঋতুপর্ণ তামুলি ফুকন বিজেপিৰ তৰফৰ পৰা মুখপাত্র আর মোৰ সৈতে আছে ভবানী কলিতা তেওঁ কংগ্ৰেছৰ স্বাগতম দুয়োকে আর বিষয় বুলিবলৈ কবলৈ গলে আজিৰ দিনটো যেহেতু গুরুত্বপূর্ণ বিষয় হৈছে ষ্টাৰ কেম্পেইনাৰৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে মই কংগ্ৰেছৰ আপোনাৰ ওচৰলৈ প্ৰথমতে আহিছোঁ ভবানী যেহেতু ষ্টাৰ কেম্পেইনাৰ আহিছে কালি স্মৃতি ইৰাণী আহিছে আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী আহিব প্ৰতিৰক্ষা মন্ত্ৰী আহিব কেনেধৰণে ৰাইজৰ মাজলৈ সোমাই যাব কাৰণ এই যে বৃহৎ ৰণতংকা আৰু তাতে বিজেপিৰ কেম্পেইনৰ কিছু সুকীয়াও দেখিবলৈ পোৱা যায় তেওঁলোকক গতিকে আপোনালোকৰ ওপৰত প্ৰভাৱ পৰিব নেকি বা ভোটাৰ ৰাইজৰ মাজলৈ যাবলৈ সক্ষম হ'ব নিশ্চয় তেওঁলোক প্রথমে মই অনুষ্ঠানৰ আৰম্ভণিতে মই গোলাঘাটত যি আমাৰ কংগ্ৰেছৰ মুখপাত্ৰগৰাকীক আক্ৰমণ কৰা হৈছে তাৰ তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ এটা কথা কবলৈ বুজাইছোঁ যে বিজেপি চৰকাৰখনে ৰাইজক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে ৰাইজক মানে এটা সুস্থিৰ পৰিৱেশত ৰখাত ব্যৰ্থ হৈছে বিজেপি চৰকাৰখনৰ স্বেচ্ছাচাৰিতা এটা প্ৰকাশ পাইছে তেওঁলোকৰ কৰ্মকৰ্তাৰ মাজেৰে আমাক মই এটা কথা ক'ব বিচাৰিছোঁ আমাক যিমান আক্ৰমণ কৰিব আমি তাতকৈ সেই আক্ৰমণৰ পৰা আমি কোনোদিন বিচলিত নহওঁ আমি দুগুণ উৎসাহে পাম এতিয়া মই ক'বলৈ আহিছোঁ মানে ষ্টাৰ কেম্পেইনৰ কথা কোনো পধ্যে এইটো সম্ভৱ নহয় ষ্টাৰ কেম্প অসমৰ ৰাইজে এতিয়া বুজিছে যে ষ্টাৰ কেম্পেইনাৰ বিজেপি চৰকাৰে যিমান ইয়াতে ষ্টাৰ কেম্পেইনাৰ নমাই নিদিয়ক কিয় অসমত অসমৰ ৰাইজে এতিয়া আৰু বুজিবলৈ বাকী নাই তেওঁলোকে ডাঙৰ ডাঙৰ ভাষণ দিবলৈ ডাঙৰ ডাঙৰ ফুলজাৰি ছটিয়াবলৈহে নিৰ্বাচনৰ সময়ত ইয়াতে আহি পেলাই অসমক মানে একেবাৰে মানে মাহিয়াৰীৰ চকু মাহিয়াৰীতকৈ এতিয়া বেয়া চকুৰে চোৱা হৈছে গতিকে মই এটা কথা ক'বলৈ বিচাৰিছোঁ কালি স্মৃতি ইৰাণী ডাঙৰীয়ানী কি ক'ব বিচাৰিছে যে শৌচালয় নিৰ্মাণ কৰিব নোৱাৰা দলটোৱে কেনেকৈ বিশ্ববিদ্যালয় কেনেকৈ কলেজ ইউনিভাৰ্চিটি কেনেকৈ নিৰ্মাণ কৰিব মই এটা কথা সুধিব বিচাৰিছোঁ যে প্ৰথম কথা আপুনি আপুনি নিশ্চয় শিক্ষা লৈছে স্মৃতি ইৰাণী বাইদেউ গতিকে আপুনি যিখন বিশ্ববিদ্যালয় বা যিখন কলেজত আপুনি শিক্ষা লৈছে সেই কলেজখন বা সেই ইউনিভাৰ্চিটিখন কোনে বনাইছিলে আৰু যদিহে আপুনি শিক্ষা লোৱা নাই তেতিয়াহ'লে আপুনি কলেজ ইউনিভাৰ্চিটি আছে নাই সেইটো নাজানিব আপুনি গতিকে মই আৰু ইয়াতে আৰু এটা কথা ক'ব বিচাৰিছোঁ তেখেতে আমাৰ অসমীয়া ৰাইজক কি বুলি ভাবিছে তেখেতে শৌচালয় বনাই দিছে সেইটো খুব ভাল কথা আমাৰ মানুহৰ শৌচালয় বনাই দিছে আমি সেইটো কাৰণে তেওঁলোকক ধন্যবাদ দিছোঁ কিন্তু ইয়াতে কি বুজাইছে যে একটকীয়া চাউল ফ্ৰী চাউল দিয়া ফ্ৰী চাউল খাওক আৰু ক'বলৈ আচলতে শব্দটো খুব লেতেৰা হয় তথাপি তেওঁলোকে যিহেতু ক'বলৈ মানে এইটো মানে কৈছে গতিকে আমিও ক'বলৈ বাধ্য হৈছোঁ তেওঁলোকে তাৰমানে এইটো কৈছে যে ফ্ৰী চাউল খাওক আৰু শৌচালয়ত আপোনালোকে সৰু পানী চোৱা কাম ফেৰা কৰি আহক তো এনেকুৱা কথা নহয়তো অসমীয়া মানুহ ইমান মানে খাব নোপোৱা ইমান এনেকুৱা নহয়তো আপোনালোকে অসমীয়া মানুহক ইমান ভেঙুচালি নকৰিব প্ৰত্যেকটো কথাতে আপোনালোকে অসমীয়া ৰাইজক ইমানখিনি এক মিনিট
যেহেতু ডাঙৰিয়ানী আমি ষ্টাৰ কেম্পেইনৰ সন্দৰ্ভত পাতি আছো, মই বুজি পাইছো যে আপোনালোক কিছু হয়তো এগ্ৰেছিভ হৈ আছে, কিছু হয়তো ভাল আছে, কিন্তু তেখেতে যিটো কৈছে কলেজ ইউনিভাৰ্চিটি নিৰ্মাণ কৰিব নোৱাৰা, তেখেতে যিখন কলেজত যিখন ইউনিভাৰ্চিটিত পঢ়িছে সেইখন কোনে নিৰ্মাণ কৰিছিলে, সেইটো কথাটো তেখেতে জানিব লাগে। মই কৈ গৈছো যে ষ্টাৰ কেম্পেইনৰ প্ৰসংগ আপুনি ঠিকেই কৈছে, আপোনাৰ পইণ্ট ঠিকেই আছে, কিন্তু লগতে সমান্তৰালভাৱে আমি কৈ গৈছো যে ৰাইজৰ ওপৰত এইসকল ষ্টাৰ কেম্পেইনৰ যিহেতু এতিয়া সমাহাৰ ঘটিছে বুলি এক প্ৰকাৰ ক'ব পাৰি, কাৰণ বিজ্ঞ বা যে দেখিবলৈ পোৱা গৈছে বাঘা বাঘা নেতাসকল আহিছে, গতিকে ইয়াৰ আগতো আপুনি যদি চাই যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিসমূহ ৰেলী কৰিছিল, জনসভা কৰিছিল, তাত বিশাল জনসভা কৰিছিল, বহু সংখ্যক লোকৰ সমাগম ঘটিছিল, গীতে মাতে তেওঁলোকে প্ৰচাৰ চলাইছিল আৰু তাৰ এটা সফল ৰিজাল্ট তেওঁলোকে পাইছিল, ফলাফল তেওঁলোকে পাইছিল। এইবেলিও তেনেকুৱা হ'বগৈ পাৰে নেকি? আপোনালোকে কেনেধৰণে সাজু হৈছে, আপোনালোকে কি সকলোৰে সভাত, আপুনি অকল বিজেপি বা হিমন্ত বিশ্ব শৰ্মা বা স্মৃতি ইৰাণীৰ সভাত যে মিটিং মানুহ হৈছে তেনেকুৱা বুলি নহ'ব, আপোনাৰ ক'বলগীয়া বহু আছে, মই পুনৰ আহিম, ঋতুপৰ্ণও আছে, কিন্তু মই এই মুহূৰ্তত যিহেতু বিপুল আছে আমাৰ সৈতে, বিপুলৰ ওচৰলৈ যাম। বিপুল, আপুনি মাৰ্ঘেৰিটাত উপস্থিত হৈছেগৈ কিছু সময় পূৰ্বে বিপুল, গতিকে আপোনাৰ পৰা আমি প্ৰথমতে আপোনাৰ জৰিয়তে পৰিৱেশো চাব বিচাৰিম, প্ৰস্তুতি চাব বিচাৰিম, কিমান সময় পাবহি সেই সকলোবোৰ আপোনাৰ পৰা জানিব বিচাৰিম। বিপুল, চাওক, যিটো অসম বিধানসভাৰ এই 124 নং যিটো মাৰ্ঘেৰিটা সমষ্টি, ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ যিগৰাকী প্ৰাৰ্থী ভাস্কৰ শৰ্মা, তেখেতৰ নিৰ্বাচনী প্ৰচাৰ কৰাৰ কাৰণে কিছু সময় পিছতে যি তেওঁলোকৰ ৰাষ্ট্ৰীয় প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, তেখেত আহি উপস্থিত হ'ব, বৰ্তমান ডিব্ৰুগড়ত আছে, ডিব্ৰুগড়ৰ পৰা তেখেতে হেলিকপ্টাৰ লৈ এই দিহিং যি ক্ৰীড়া প্ৰকল্পৰ খেলপথাৰ আছে, ইয়াৰ অস্থায়ী হেলিপেড নিৰ্মাণ কৰা হৈছে। মই পুনতে আমাৰ কেমেৰা পাৰ্চন দিনেশে সন্মুখৰ যিখন মঞ্চ সাজু কৰা হৈছে নিৰ্বাচনী প্ৰচাৰ সভা, তেওঁলোকে লিখিছে যে আকৌ এবাৰ অসমৰ আকৌ এবাৰ বিজেপি চৰকাৰ নিৰ্বাচনী সভা, আজি 14 মাৰ্চ 2021 চন, স্থান এই যি মাৰ্ঘেৰিটা সমষ্টি, আৰু মুখ্য বক্তা হিচাপে আছে অমিত শ্বাহ, আৰু তাৰ বাবে তেওঁলোকে এই যিটো দিহিং ক্ৰীড়া প্ৰকল্পখন তেওঁলোকে বাছি লৈছে, আৰু মাৰ্ঘেৰিটা সমষ্টিটো যে অসমৰ যিসমূহ ডাঙৰ সমষ্টি আছে, বৃহৎ সমষ্টি, যেনে ধৰক দিশপুৰ সমষ্টি হৈ গ'ল বা অন্যান্য যিকেইটা সমষ্টি আছে, ডাঙৰ ডাঙৰ সমষ্টিৰ ভিতৰত অন্যতম এই মাৰ্ঘেৰিটা সমষ্টি, এইটো 124 নম্বৰ সমষ্টি, আৰু যদি 125 নম্বৰটো কোৱা যায় বা 126 নম্বৰটো শদিয়া সমষ্টি, গতিকে শেষৰ ফালৰ এইকেইটা অসম বিধানসভাৰ অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি তিনিচুকীয়া জিলাৰ, আৰু তিনিচুকীয়া জিলাৰ যিকেইটা সমষ্টি আছে, তিনিচুকীয়া বা ডুমডুমা, শদিয়া, ডিগবৈ আৰু মাৰ্ঘেৰিটা সমষ্টি আছে, পাঁচটা বিধানসভা সমষ্টি অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি। আমি 2016 চনৰ আগলৈকে এই সমষ্টিটোত দপদপনি আছিলে, সেই সময়ৰ শক্তিমন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ, বা তাৰ আগতে আমি যদি কওঁ 96 চনত ইয়াৰ পৰা তৰুণ গগৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলে, সেই সময়ত তৰুণ গগৈ মুখ্যমন্ত্ৰী হোৱা নাছিলে, তেতিয়া তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে বা তেওঁ সাংসদ হিচাপে বেছিভাগ সময় নিৰ্বাচিত হৈ আছিলে, মাৰ্ঘেৰিটাৰ সেই সময়ত বিধায়ক হিচাপে নিৰ্বাচিত হৈ 98ত তেওঁ যেতিয়া সংসদলৈ গুচি গৈ, সেই সময়ত 98ত কেশৱ মহন্তৰ হাতত পৰাজয় বৰণ কৰিছিলে, কিন্তু তাৰপিছত তেখেতে 2001 চনত পুনৰ মুখ্যমন্ত্ৰী হৈছিলে, সেই সময়ত বিধানসভা নিৰ্বাচনত খেলা নাছিলে, পিছত তিতাবৰৰ পৰা খেলিলে, গতিকে মাৰ্ঘেৰিটা সমষ্টিটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ সমষ্টি। আমাৰ লগত এই স্থানীয় সাংবাদিক ৰীণা কাকতি গগৈ, তেখেতো আছে, মই তেখেতকো সুধিম যে এই সমষ্টিটো কেনেধৰণে ক'ৰ পৰা আৰম্ভ হৈছে, কিন্তু এইখিনিতে মই দৰ্শকক জনাওঁ যে মোৰ সন্মুখত থকা এইখন যিখন দিহিং, আমি যে সচৰাচৰ যেতিয়া অসমৰ ৰাইজে যিখন শুনি থাকে যে দিহিং পাটকাই পাহাৰ, পাটকাইখন থাকি গ'ল ধৰক আপোনাৰ এইখন পাটকাই পাহাৰ আৰু দিহিং পাহাৰ থাকি গ'ল পূবফালে, গতিকে এইখনৰ নামনিতে এই যিখন দিহিং খেলপথাৰ ক্ৰীড়া প্ৰকল্পৰ এইখন বৃহৎ আকাৰৰ খেলপথাৰ সাজু কৰিছে। মই ৰীণা সুধিব বিচাৰিছোঁ যে এই মাৰ্ঘেৰিটা সমষ্টি এটা ডাঙৰ সমষ্টিৰ ভিতৰত এটা অন্যতম, কেনেধৰণে আচলতে ক'ৰ পৰা আৰম্ভ হৈছে, কি কি ঠাই আছে অকণমান জনাওকচোন। হয়, যিহেতু ক'ব লাগিব মাৰ্ঘেৰিটা মাৰ্ঘেৰিটা সমষ্টি 124 নং মাৰ্ঘেৰিটা সমষ্টি, আজি মাৰ্ঘেৰিটা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যিহেতু আজি উপস্থিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু কিছু সময়ৰ পাছতে যিহেতু তেওঁ ইয়াতে উপস্থিত হ'ব, আৰু ক'ব লাগিব যিহেতু লোকে লোকাৰণ্য হোৱাৰ বাবে কিছু সময়ৰ পিছতে, আৰু ইয়াত দেখা গৈছে যিহেতু মাৰ্ঘেৰিটা সমষ্টিটো ক'বলৈ গ'লে এবাৰ নিৰ্বাচনত খুব আকৰ্ষণীয় হ'ব, কিয়নো ইয়াত বিজেপিৰ যি যুঁজখন, এই যুঁজখন এতিয়া ক'বলৈ কংগ্ৰেছৰ লগত হ'ব, আৰু এই সমষ্টিটো আৰম্ভ হৈছে আপোনাৰ মাৰ্ঘেৰিটা, লিডু, জাগোন, লেখাপানী, লগতে পেঙেৰি, বৰডুমচা, সকলো অঞ্চল সামৰি, এক বিস্তৃত এলেকা সামৰি ইয়াত এই সমষ্টিটো হৈছে, আৰু বহুতো ভোটাৰে থকা 1,92,877 জন ভোটাৰ এই সমষ্টিটো, আৰু এইবাৰ নিৰ্বাচনত এই ভোটাৰে নিৰ্ণয় কৰিব যে এইবাৰ সমষ্টিটোৰ কোনজন জয়ী হ'ব ইয়াত।
ধন্যবাদ জানাইছো। এয়া ৰীণা কাকতি গগৈ, তেখেতে আমাৰ স্থানীয় সাংবাদিক। মই পুনৰ এবাৰ এই পাহাৰখনৰ কথা ক'ম, মই আমাৰ দিনেশ কেমেৰা পাৰ্চনে দেখুৱাব। নিৰ্বাচনী প্ৰচাৰৰ সুযোগতে অসমৰ ৰাইজে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকে পোনপটীয়া সম্প্ৰচাৰত চাওক। এইখনেই দিহিং পাটকাই পাহাৰ, যিখন বিভিন্ন সময়ত বহু বিতৰ্কৰ ইয়াৰ পৰাই সূচনা হৈছিলে। আৰু যদি আমি পূবলৈ কওঁ তেতিয়াহ'লে এইখন দিহিং হয়, আৰু আমাৰ সন্মুখত যিখিনি আছে এইখিনি পাটকাই, আৰু তাৰ নামনিতে এইখন দিহিং খেলপথাৰ। দিহিং খেলপথাৰখনত এই বিশাল আয়োজন অমিত শ্বাহৰ বাবে। মই পুনৰ এবাৰ মঞ্চখন বিপুল, আপুনি মঞ্চ দেখক, আৰু সঁচাকৈ খুব সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আজি এই জনসভা অনুষ্ঠিত হ'বলৈ গৈ আছে। বিপুল, আপোনাৰ কেমেৰাৰ জৰিয়তে আমি যিহেতু দেখিবলৈ পাইছোঁ এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, তাৰ মাজতে আৰু এটা কথা, যিহেতু মূল যুঁজখন কাৰ কাৰ মাজত হ'ব? মূল যুঁজখন মাৰ্ঘেৰিটাত কংগ্ৰেছ আৰু বিজেপিৰ মাজতেই হ'ব, আৰু তাৰোপৰি যিহেতু চাহ শ্ৰমিকৰ ভোটাৰ, গতিকে সেয়া এটা ডাঙৰ ফেক্টৰ মাৰ্ঘেৰিটাত। গতিকে আমি সেই সন্দৰ্ভতো আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম। বিপুল, আপোনাৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে নিশ্চয় চাগে, মই কিছু সময় পাছত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম। আমি পুনৰ আমাৰ অতিথিসকলৰ মাজলৈ আহিছোঁ। ঋতুপৰ্ণ, যিহেতু তেখেতে বহুখিনি কথা ইতিমধ্যে কৈছে, গতিকে আপোনাৰ পৰা আমি তাৰো উত্তৰ বিচাৰিম। লগতে আজি আপোনালোকৰ এনেধৰণৰ এটা বিশাল জনসভা, খুব সুন্দৰ দৃশ্য আপুনি দেখিছে নিশ্চয় ষ্টুডিঅ'ত থাকি, আপোনাৰো নিশ্চয় মনটো ভাল লাগি গৈছে, এটা প্ৰাকৃতিক খুব সুন্দৰ পৰিৱেশ, কিভাবে কিমান পজিটিভ? নহয় চাওক, এতিয়া আমাৰ এইবাৰ 2021 চনৰ নিৰ্বাচনটো আচলতে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ বাবে বিৰোধীবিহীন নিৰ্বাচন, আৰু বিৰোধীবিহীন নিৰ্বাচন, আৰু কিন্তু প্ৰচাৰ পিছ পৰি ৰোৱা নাই কংগ্ৰেছো। নহয় নহয় চাওক, তেওঁলোকেতো কৰাটো কৰিবই, সেইটোতো আৰু গণতন্ত্ৰৰ এটা অংশ হিচাপে এই যিটো ৰাজনৈতিক প্ৰক্ৰিয়া এইটো চলি থাকিব। কিন্তু আমি দেখিছোঁ যে এইটো 2021 চনৰ নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টিৰ বাবে এটা বিৰোধীবিহীন নিৰ্বাচন, আৰু কোনো এণ্টি ইনকামবেঞ্চিবিহীন নিৰ্বাচন। এইকাৰণে কৈছোঁ যে 2016 চনত আমি যেতিয়া পৰিৱৰ্তনৰ লক্ষ্য লৈ পেলাই আহিছিলোঁ, আৰু পৰিৱৰ্তনক শ্লোগান হিচাপে আমি যেতিয়া ৰাইজৰ সন্মুখত আগুৱাই দিছিলোঁ, সেইটো সময়ত ৰাইজে আমাক বিশ্বাস কৰি পেলাই তেওঁলোকে আমাক শাসনাধিষ্ঠ কৰিলে, আৰু ফলশ্ৰুতিত আজি 2021 চনত আমি সগৌৰৱে আমি ক'ব পাৰোঁ যে, আৰু সগৌৰৱে অসমবাসীয়েও কয় যে 2021 চনত অসমবাসীয়ে সঁচা অৰ্থত পৰিৱৰ্তন দেখিলে। 2016 চনৰ আগলৈকে অসমখনক যি জৰাজীৰ্ণ অৱস্থা কৰি পেলাইছিলে কংগ্ৰেছ দলে, অসমবাসী ৰাইজ নিৰাপত্তাহীনতাত আছিলে, ৰাস্তা ঘাটৰ দুৰৱস্থা আছিলে, কোনো মানে যোগাযোগৰ ব্যৱস্থা সম্পূৰ্ণৰূপে ভাঙি পৰিছিলে, ৰাইজে দৰমহা পোৱা নাছিলে, চাকৰিয়ালে বাকীত আপোনাৰ মানে ঘৰ চলাব লগা হৈছিলে, এনেকুৱাবিলাক যেনেকুৱা ধৰণৰ সমস্যাবিলাক আছিল। কথা উত্তৰ ভৱানীয়ে দিব নিশ্চয় তেওঁ সাজু হৈ আছে, কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পাছত উভতি আহিছোঁ, আৰু আপুনি চাই আছে দ্য মৰ্ণিং শ্ব'। ইতিমধ্যে আমি কথা পাতি আছোঁ বিশেষকৈ আগন্তুক নিৰ্বাচনৰ বাবে কোনটো দল কেনেধৰণে সাজু হৈছে সেয়া দেখুৱাই গৈছোঁ। ইফালে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন মাৰ্ঘেৰিটাত আছে, আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ, ভাস্কৰ শৰ্মা আছে তেওঁৰ সৈতে। বিপুল, চাওক, আমি যিহেতু এতিয়া মাৰ্ঘেৰিটাৰ এই কিছু সময় পিছতে অমিত শ্বাহ ডাঙৰীয়া তেখেত আহি পাব, ডিব্ৰুগড় আছে তেখেতৰ, তেখেতৰ হেলিকপ্টাৰ ষ্টাৰ্ট দিয়া নাই। কিন্তু এটা কথা কওঁ যে 2016 চনৰ যি চতুৰ্থ বিধানসভা নিৰ্বাচন আছিলে, সেই নিৰ্বাচনত ভাস্কৰ শৰ্মা তেতিয়া যি বিজেপিৰ প্ৰাৰ্থী হিচাপে, সেই সময়ত জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক প্ৰায় 23,000 ভোটত পৰাজিত কৰিছিলে, প্ৰায় 80,000 ভোটৰ ওচৰা ওচৰি পাইছিলে ভাস্কৰ শৰ্মাই। সেই সময়ত তেখেতে নতুন প্ৰাৰ্থী আছিলে, আৰু এইবাৰ তেখেতে বিধায়ক হিচাপে, আৰু তেখেতে বিজেপিৰ কেণ্ডিডেট, আমাৰ লগত উপস্থিত আছে ভাস্কৰ শৰ্মা। গতিকে এইবাৰ প্ৰথমতে মই আপোনাক সুধোঁ যে আজিৰ অনুষ্ঠান দেখিবলৈ পাইছে চাগে আপোনালোকে, আজি অসমৰ প্ৰথম কেম্পেইনিং বুলি ক'ব লাগিব। অমিত শ্বাহ ডাঙৰীয়া আহি আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি আছে, বিত্তমন্ত্ৰী ডাঙৰীয়া আহি আছে, গতিকে অলপ পাছতে আহি পাবহি। এতিয়ালৈকে ডিব্ৰুগড়ত অৱতীৰ্ণ কৰা নাই, মই ভাবোঁ 11:30 মানত অৱতীৰ্ণ কৰিব। খুব ভাল মিটিং এৰেঞ্জ কৰা হৈছে, ৰাইজে সঁহাৰি জনাইছে, মাৰ্ঘেৰিটাবাসী ৰাইজৰ সদায় মই কৃতজ্ঞতা হয়, তেখেতসকলে স্বতঃপূৰ্তভাৱে ওলাই আহিছে, গতিকে অলপ পাছতে আপোনালোকে সমাগমটো দেখিবলৈ পাব। গতিকে মই ভাবোঁ আজি অসমৰ এই 2021 চনৰ ইলেকশ্যনৰ প্ৰথম ইউনিয়ন হোম মিনিষ্টাৰ ইয়াৰ পৰাই আৰম্ভ কৰিম বুলি কৈছে মাৰ্ঘেৰিটা সমষ্টিৰ পৰা, মই সৌভাগ্যৱান বুলি ভাবিব লাগিব, কিয়কি গোটেই ইলেকশ্যনটো প্ৰথম কেম্পেইনিং মাৰ্ঘেৰিটাৰ পৰা কৰিব। কংগ্ৰেছৰ মনোৰঞ্জন বৰগোহাঁই তেওঁৰ বাবে কিমান প্ৰত্যাহ্বান হ'ব পাৰে?
भारतीय जनता पार्टी सभापति प्रमुखे सकुके मैं धन्यवाद जानसो मुख्यमंत्री डांगरिया वित्तमंत्री डांगरिया को मैं धन्यवाद जानसोते मार्घेरिटार आम निष्ठावान कर्मी जिस आसे भारतीय जनता पार्टी आज बचर बचर धरी पे जिस आज भारतीय जनता पार्टी पताखन धरी रखी से तहत मैं सम्मान जानसो गति के खूब भल मिटिंग हम मैं आशा कर विचार जीतने जी ता डांगर समस्या तार भर अन्यतम मार्घेरिटाओ है और इतना कॉग्रेस प्रार्थीगढ़ जो मनोरंजन बरगोहाँ गए अपना कारण कि प्रत्याहान आनबे अपना पुनपटिया जुज कार लगत हम जी एजिपी रो केन्डिडेट आए चक 2016 सन जो इलेक्शन चाले जाए जतियों कॉग्रेस एजन मंत्री प्राय 15 बसर मंत्री हो प्रभावशाली नेता पदूर बदल डांगरिया मैं 16 सन इलेक्शन अवतीर्ण हो गति के मैं भाव सीट इलेक्शन चाय पे 2021 इलेक्शन जतियों कॉग्रेस हमको ए जि पिये हमको भारतीय जनता पार्टी चुब नारे मैं आशा करत्वपूर्तभवे भारतीय जनता पार्टी मार्गेटाबी राइजे समर्थन जानसे गति के मैं भाव मोरद्वंदी ना बुलिये भाई तथापि जतियों कॉग्रेस आगत इतना आसे कॉग्रेस गढ़ कैसे मार्गे समस्ि कि 16 सन मैं तहत गढ़ भांगी पे मैं भारतीय जनता पार्टी कर प्रत्येक भारतीय जनता पार्टी कर्मी आज कॉग्रेस हम जतियों परषदे हमको तेने के बहुत कर्मीबी भारतीय जनता पार्टी आई पे आम जोगदान से गति केण परषद और भारतीय जनता पार्टी जी मित्रजोटर प्रार्थी हिसाब से आम खूब भल्के विपुल उजनी बीजेपी जय जय कार निकी मुख्यमंत्री डांगरिया सौ आज मुख्यमंत्री डांगरिया गोटे डिब्रुगढ़ और तिनसुकिया जिलार प्राय जिकट समि पारे ये लोकसभा भर आटक प्रार्थीक लज एन गुतवपूर्ण सभा अनुषित हम दिन भगत तिनसुकिया सन्ध्यार भगत डिब्रुगढ़ मैं ये सभा विषय सोधो ये गोटे समस्या अपना बजेपी प्रार्थी सम्भावना के आज सभा विषय अलग जानकस सौ आमार तिनसुकिया डिस्ट्रिक्ट आम आगते पासी डिब्रुगढ़ डिस्ट्रिक्ट आम आगते प्रत्येक विधायक आम भारतीय जनता पार्टी पर जिकले सक्षम हो गति के यारो आम जी नाहरकटिया सीट मित्र जोर आबार फ्रेंडलि और डुमडुमा समस्ि तो आम हाथों पर नायकिया जतियों कॉग्रेस पासी हाँ मानने हेरी तो डुमडुमा समस्ि तो आम पाँच आशा कर गति के आज मुख्यमंत्री डांगरिया एन सभा दी आम प्रार्थी लो पे गधूल डिब्रुगढ़ गति के मुख्यमंत्री डांगरिया क्या खी कबलियां थके प्रार्थी कब आशा कर धन्यवाद थैंक यू हाँ पापुरी आम दिहिंग खेलपथार बर्तमान समय देखाल किसुम केन्द्र गृहमंत्री अमित शाह विपुल किसुम पुनः अपना संयुक्त हम अपनी आम दृश्य देखा से विपुल आम स्टुडिओ तो गेस्ट आए गति के मजल और अपना किसु समय एरीम कि पुनः आम ऊर जा शोते आम पुनः अपना ऊर ले जा जिको समय विपुल और जिको खबर अपना हाथ आगे लगे अपनी आम सहित जोाजोग कर पुने पुने अपना ऊर गुस जा विपुल आम ऋतुपर्ण आपनी कह आसे और आपनी निश्चय मैं पुनः कैसो तक देखने पा गई जथेष संख्यक लोकर समागम घटी से तार आपनी सजू हो ऋतुपर्ण उत्तर दीबर दूजे एरी दी मैं कथा कब विचार बीजेपी मुखपागर कले विरोधी विहीन भी भाई आम खूब भल कथा कारण एट कथा कि मानने मानुर आत्मविश्वास हम लगे कि अधिक आम जी ओभार कन्फिडेन्स कौन हम नागे और আমি এটা কথা জানো যে শত্রুক সদায় মানে শক্তিশালী বলে ধরব লাগে তেতিয়াহে জয়ী মানে হওয়াটো নিশ্চিত গতি মানে বিজেপিক ধন্যবাদ দিছো তেওঁলোকে আমাক দুর্বল বলে ভাবিছে গতি আমি হেতু আমি গম পাইছো যে আমি কিমান শক্তিশালী হৈ উঠিছো হেতু আমি নিজে জানো আর যদিহে তেওঁলোকে বিরোধীবিহীন নির্বাচন বলে ভাবিছে তো তেওঁলোকে ইমান স্টার ক্যাম্পেইনার কিয় নমাই দিবলগা হৈছে বারে বারে কালি হতে হতে ইয়াতে তো মুখ্যমন্ত্রী ডাঙরিয়া বিত্তমন্ত্রী ডাঙরিয়ার মুখত তো আজমল প্রসঙ্গ উলাইয়ে আনকি তেওঁলোকে স্টার ক্যাম্পেইনার স্মৃতি ইরানীজির মুখতো আজমল প্রসঙ্গ উলিয়াবলগা হৈছে যদি বিরোধীবিহীন নির্বাচনে হয় তো তেওঁলোকৰ তো চিন্তাই নাই তেওঁলোকে খুব অনায়াসে মানে জিকিব পাৰে এবোৰ কোনো ধৰণৰ মানে এবোৰ ইস্যু উলিয়াবই নালাগে তেওঁলোকে এটা কথা কৈছে যে কংগ্ৰেছ বিজেপিৰ বাবে ফেক্টৰ নহয় কিন্তু আৰু এটা কথা কৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কংগ্ৰেছ ফেক্টৰ নহয় কিন্তু এআইডিএফে ক্ষতি কৰিব মই তাকেইতো কৈছো তেওঁলোকে মাছ বুলি নাখায় জিজি বুলি খায় বিজেপিৰ এটা খুব ধুনীয়া ফাণ্ডা আছে তেওঁলোকে মাছ বুলি নাখায় জিজি বুলি খায় তেওঁলোকে ভাতটো এনেকৈ নাখায় হাতখন পকাই মিলি একেবাৰে মূৰত পিছপিনে
তেনেকে খাই গটিকে ৰব মই আৰু এটা কথা তেও যেটো কৈছে দৰমাহৰ কথা দৰমাহা কংগ্ৰেছৰ 2001 চনত অসম গণ পৰিষদে বিধ্বস্ত কৰি থৈ যোৱা অসমখনত চৰকাৰী সাকৰিয়ালে দৰমাহা নাপায় আত্মহত্যা কৰিছিল তেনেকুৱা অৱস্থাত এখন অসমক অৰ্থনৈতিকভাৱে উন্নয়ন কৰিবলৈ আজি সক্ষম হৈছে একমাত্ৰ কংগ্ৰেছ চৰকাৰে আৰু বিজেপিৰ আজি জি বিজেপি চৰকাৰে দমভালি মাৰিলে নহয় তেওঁলোকে যেটো এয়াৰপোৰ্টত তেওঁলোকে আজি আহি নেতাবোৰে আহি পেলাই যেটো এয়াৰপোৰ্টত আজি তেওঁলোকে পদাৰ্পণ কৰে অসমত আহিবলৈ গতিকে সেই এয়াৰপোৰ্ট কোনে বনাইছিলে তেওঁলোকে যিবোৰ আজি মুখপাত্ৰগৰাকীয়ে যিখন কলেজ ইউনিভাৰ্চিটিত পঢ়িছে সেইবোৰ কোনে বনাইছিলে ইমান আপোনালোকে খাই পাত ফলা নহ'ব ইমান মদমত্ত নহ'ব ইমান অহংকাৰী হোৱাটো বহুত বেয়া কথা মানুহে যিখিনি কৰিছে সেই কামৰ এটলিষ্ট মানে সদায় সেই কামখিনিক মানে গুৰুত্ব দিব লাগে আচলতে কি হয় ভাৰতীয় জনতা পাৰ্টিয়ে আপুনি চাব যে অন্ত্যোদয় হ'ল লক্ষ্য আমার যেটো রাজনৈতিক চিন্তা সেই রাজনৈতিক চিন্তাৰে আমি অন্ত্যোদয় লক্ষ্য হিসাবে লৈছো আৰু জাতি মাটি ভেটি শ্লোগানেৰে আমি অসমত 2016 চনত আমি শাসনলৈ আহিলোঁ শাসনলৈ অহাৰ পিছত আমি যে পৰিৱৰ্তনৰ কথা কৈছিলোঁ সেই সঁচা অৰ্থত সেই পৰিৱৰ্তন আমি আপুনি আপোনাৰ কথা আৰম্ভ কৰোঁতে এটা বিৰতি সময় হৈ যায় গতিকে মই এইখিনিতে চমু বাণিজ্যিক বিৰতি ল'ব লাগিব উভতি আহিম পুনৰ আপোনালোক দুয়ো ওচৰলৈকে